ডিব্ৰুগড় শাখা লেখিকা সংস্থাৰ 24 সংখ্যক প্ৰতিষ্ঠা দিৱস বিগত 18 আৰু 19 ছেপ্টেম্বৰত দুদিনীয়া কাৰ্যসূচীৰে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা ভৱনত উদযাপন কৰা হয়। এই কাৰ্যসূচীত 18 ছেপ্টেম্বৰৰ বিয়লি সংস্থাৰ সদস্যসকলৰ দ্বাৰা সমবেত সংগীত পৰিৱেশনেৰে অনুষ্ঠানটিৰ শুভাৰম্ভ কৰা হয়। সংস্থাৰ সভানেত্ৰী বৈজয়ন্তী কৌৰ গগৈৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সদস্যসকলৰ দ্বাৰা স্বৰচিত কবিতা পাৰু গীত পৰিৱেশনৰ অনুষ্ঠানটি পৰিচালনা কৰে উপদেষ্টা তথা প্ৰাক্তন সভানেত্ৰী সাহিত্যিক পেঞ্চনাৰ গৌৰী শইকীয়াই। 19 ছেপ্টেম্বৰত পুৱা পতাকা উত্তোলন কৰে বৈজয়ন্তী কৌৰ গগৈয়ে আৰু স্মৃতি তৰ্পণ কৰে অনিমা কোঁচ গগৈয়ে। সভানেত্ৰী বৈজয়ন্তী কৌৰ গগৈৰ সভাপতিত্বত আগন্তুক বৰ্ষৰ বাবে সংস্থাৰ কাৰ্যনিৰ্বাহক আৰু বিষয় বাছনি সভা অনুষ্ঠিত হৈ যায়। এই সভাত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি বিশিষ্ট সাহিত্যিক পদ্মশ্ৰী বঁটাপ্ৰাপক প্ৰহ্লাদ চন্দ্ৰ তাছা, ৰাষ্ট্ৰপতি বঁটাপ্ৰাপক কৃতি শিক্ষক সাহিত্যিক পেঞ্চনাৰ গণ্ডেশ্বৰ শইকীয়া, ৰাজ্যিক পুৰস্কাৰ প্ৰাপ্ত কৃতি শিক্ষক সেৱন প্ৰসাদ শৰ্মা, বিশিষ্ট সাহিত্যিক ফুলনি ফুকন, জিলা শিক্ষা বিষয়া বিন্তি শৰ্মা, সংস্থাৰ সম্পাদিকা উদয়ন্তী হাজৰিকা দত্তই আঠ ধৰা অনুষ্ঠানটিত বিশিষ্ট সাংবাদিক বৃহত্তৰ ডিব্ৰুগড় প্ৰেছ ক্লাবৰ সভাপতি তথা অসম আদিত্যৰ কাৰ্যবাহী সম্পাদক মঞ্জিত বৰাক সংস্থাৰ তৰফৰ পৰা সম্বৰ্ণনা জনোৱা হয়। এই অনুষ্ঠানতে হেমপ্ৰভা দাসৰ দুখনি গ্ৰন্থ এটি নিশাৰ উচুপনি, কৃষ্ণলতাৰ জীৱন আৰু সংগ্ৰাম, বৈজয়ন্তী কৌৰ গগৈৰ পৰিভ্ৰমী মন, সেৱন প্ৰসাদ শৰ্মাৰ জীৱন অনুপম, প্ৰয়াত উমেশ্বৰী গোস্বামীৰ সৰু আইতাৰ সাধু আৰু পৰিমালা বৰুৱা কোঁৱৰৰ অনুবাদ কবিতা 72ৰ সৈতে মুঠ 6খনকৈ গ্ৰন্থ উন্মোচিত হৈ যায়। সংস্থাৰ ত্ৰিমাসিক পত্ৰিকা সুৰভিৰ দ্বাদশ দ্বিবাৰ্ষিক প্ৰতিষ্ঠা দিৱসৰ বিশেষ সংখ্যাৰো উন্মোচন হৈ যায়। শেষত জাতীয় সংগীতৰ পৰিৱেশনেৰে অনুষ্ঠানটিৰ সামৰণি মৰা হয়। অসম আদিত্য, ডিব্ৰুগড়।